রাজ্যত অব্যাহত আছে IPL খেলৰ বিৰুদ্ধে অভিযান। বঙাইগাঁও আৰক্ষীৰ পিছত এইবাৰ সষ্টম হৈছে চাপৰ আৰক্ষী। সন্ধিয়াৰ পৰা নিশালৈকে চাপৰ আৰক্ষীয়ে নগৰখনত চলাই এক উক্ত অভিযানত আটক কৰিবলৈ সক্ষম হয় সাতজনকৈ IPL খেলৰ জুৱাৰী। আটকাধীন জুৱাৰীকেইজন ক্ৰমে আবু বক্কৰ ছিদ্দিক, লতিফ খান, বাবুল দেৱনাথ, নূৰ ছাদ্দাম, ছফিৰুল ইছলাম, জাকিৰ হুছেইন, জহিৰুল ইছলাম। জানিব পৰা মতে IPL খেল আৰম্ভ হোৱাৰ পৰা চাপৰ কিম্বা দাঁতিকাষৰীয়া অঞ্চলসমূহত একাংশ দুষ্ট চক্ৰই চলাই গৈছে তীব্ৰ জুৱা। নিউজ ডেস্ক ৰিপৰ্ট, অল আছাম নিউজ 30। Hey.